মুখ ফুলালেই নহ'ব ৰুচি ফুলাব লাগিব আমাৰ মায়ে ৰুচি বনাই খাবলৈ লাগে ভাল আমাৰ আজি কি বনাইছে লুচি বনাইছো এইটো কি এইটো হৈছে কলডিল যে কলফুল সেইটো তাৰ পকৰি বেচন দি বনাইছো জ্বলা দি তাৰপিছত ইয়াত আছে শুকান ৰুটি পাপা খাব বেটিয়ে খাব আৰু তাৰপিছত ইয়াত আছে পদিনাৰ চাটনি তাৰপৰা ইয়াত আছে পনীৰ চব্জি হৈ যাব ইমানেই আৰু আজি ভাত নাখাওঁ পালি নহয় আমাৰ মায়ে গালি দিব পাৰে কিন্তু সোৱাদ বৰ ধুনীয়া বনাই দিয়ে দেই সেইটো কাৰণে মাৰ ওপৰত খং উঠি মই নাথাকে বনাই নি বেটিও বনাই চেহেৰাটো চা